Hello friends, welcome back to my YouTube channel. Apunalu hokoluke, sobe barat mubarak, aru logote, pakuaru hubesa, aru hubokamana. Juabusaru sage, pakuaru sobe barat ekeloge porisil, juabar hotu my blog, disilvene monotnai, kijani dianai. To sobe barator itu sage mur protom blog hobo, aru kiki nu bonau, moi kiki bonau, bahahuma hote kiki bonai, apunalukok dehuam. Bolok tenahole jam pakgharot sobe barat to mane khua bua bonumat kyu mane main hoise apunar dua kora namas porha roza rakha hebur mesi main aru important koy aneke koa hoy je aji rati mane dua kubul hoy aji rati ji hokole gute rati namas poribo dua koribo telukor dua kubul hoy buli koa hoy sobe baratar mane main uddeshyo hetue aru khua bua mane aneke ma hote ji bonaisil dekhisu hetuke aji try koru buli bhabisu যে খদাই তো মা হতে বনাইছিলে আজি মই বনাউছুন কেনেকুয়া হয় এও লোকে বনাই বেলেক বনাই এও লোকে কি বনাই হেতু দেখুয়াম আর আমার মা হতে জি বনাইছিল মই হেতু বনাম আর জি বনাও হেই বস্তু তো আমি জুনে আমাক দিব হে তে লোকক দি পঠাও আর মসজিদত দিয়া হয় আমার মা হতে মসজিদত দিছিল বা ইয়াতিমখানাত দিব লাগে এটা কি করু সাও কোত কোত বিলাবো পারু এখিনি আপোনালোকক দেখুৱালো ময়দা অকণমান চেনি অকণমান নিমখ অকণমান গৰম পানী দি ভালকে মাৰি লৈছো তেতিয়া যেতিয়া ৰুটি কেখন বনাম বিৰাট সফট সফট হ'ব পাতলা পাতলাকে বনাম আৰু এফালে হালৱাও ৰেডি কৰো আপোনালোকক দেখুৱাম বলো এয়া ময়দা আধা কেজিতকে অকণমান বেছি আছে তাত 3 চামচমান মই ৰিফাইন অইল দিছো আৰু অকণমান চেনি অকণমান নিমখ এতিয়া ইয়াত মই দিম গৰম পানী আৰু গৰম পানীখিনি দি ভালকৈ ময়দাখিনি মাৰি ল'ম এয়া মই এফালে সাজু হৈছোঁ হালোৱা বনাবৰ কাৰণে হালোৱাত মই এয়া দিলোঁ ৰিফাইন অইল তেলটো বেছি হ'লে আচলতে ফ্ৰাই ভালকৈ হয় আৰু ফ্ৰাই ভালকৈ হ'লে হালোৱাৰ টেষ্টটো ভাল হয় তেলখিনি গৰম হোৱাৰ পিছত মই ঘিউ দিছোঁ 2-3 চামুচ ইচ্ছা কৰিলে আপুনি 3 গোটেইখিনি ঘিউত বনাব পাৰে মই অকল ফ্লেভাৰৰ কাৰণে দিছোঁ আৰু লগতে ড্ৰাই ফ্ৰুটছ কাজু আৰু খিচমিচ দিছোঁ কাজু আৰু খিচমিচখিনি মই ভাজি সেইখিনি উঠাই ল'ম এইবাৰ মই দিম চুজি যিমানখিনি মই তেল দিছিলোঁ তাৰে ডাবল মই দিছোঁ চুজি চুজিখিনি এতিয়া ভালকৈ ভাজিম প্ৰায় 15-20 মিনিট সময় মই ভাজিছোঁ আৰু এটা ছিক্ৰেট ইনগ্ৰিডিয়েণ্টৰ কথা কওঁ আপোনাক যিখিনিয়ে হালৱাটো আৰু টেষ্টি কৰি তোলে সেইটো হৈছে বেচন বেচন 2-3 চামুচ মই দিছোঁ তাৰপাছত হালৱাটোৰ টেষ্টেই বেলেগ হয় যদি আনকমন আপুনি অলপ টেষ্টি বনাব বিচাৰে মই যিমানখিনি তেল ব্যৱহাৰ কৰিছিলোঁ সিমানখিনি চেনিও ব্যৱহাৰ কৰিছোঁ খালি এটা কথা মন ৰাখিব আপোনালোকে এটা কাপেৰেই জুখিব তেতিয়া জুখটো খেলিমেলি নহয় এইবাৰ মই দিম অকণমান ফুড কালাৰ আপোনালোকে কেশৰ তিয়াই থোৱা পানীও দিব পাৰে আৰু এইটো অপশ্যনেল হয় থাকিলে দিব পাৰে নাথাকিলে নিদিবও পাৰে এয়া মই 15-20 মিনিট চুজিখিনি ভজাৰ পিছত দেখিছেনে ইমান ধুনীয়া কালাৰ আহিছে 15-20 মিনিট সময় ভাজিবই লাগিব তেতিয়াহে হালৱা টেষ্টি হ'ব মই ইয়াত ভাজি থোৱা ড্ৰাই ফ্ৰুটছখিনি দি লৈছোঁ এটা কথা মন কৰিব দেই আপুনি চামুচখন কিন্তু লৰাই থাকিব লাগিব অকণমান যদি ৰৈ দিয়ে তলফালে লাগি ধৰিব আৰু স্মেলটোও বেয়া হৈ যাব টেষ্টটো অলপ বেয়া হৈ যাব মই মানে ভিডিঅ'টো ধুনীয়া হওক বুলি ফ্ৰাই পেনত ভাজিলোঁ চুজিখিনি এটা কথা মন নকৰিলোঁ যে পানী দিয়াৰ পিছত চুজিখিনি ফুলিব বেছি হৈ যাব তো আমাক ডাঙৰ কেৰাহী এটা ল'ব লাগিছিল মইতো বস্তু মন নকৰিলোঁ একো নাই পানী দিয়াৰ আগত মই বেলেগ এটা কেৰাহীত লৈ ল'ম তেতিয়া ফুলিলেও কেচ নাই এইটো কেৰাহীও সৰুৱে হৈছে আৰু অকণমান ডাঙৰ কেৰাহী হ'ব লাগিছিল একো নাই চলি যাব চাওঁ কি হয় পানী দিয়াৰ পিছত বহুত ভাজিব লাগে চুজি যিকোনো হালৱা ইমান ভাজিব লাগে বাপৰে বাপ ভাজি ভাজি মোৰ হাত বিষাই গৈছে ঘামো দেখিছেনে তাৰপাছত একো নাই
ভাল লাগে এইবোৰ বনাই মা হতে আমাৰ মানে বনাইছিলে এইটো বস্তুৱে মই মিস কৰিছো এখনো ভাবিছো কিয় বনাব নোৱাৰো ময়ো ট্ৰাই কৰি চাও মই প্ৰথমবাৰ বাৰু হালৱা বনাইছো বিয়াৰ পিছত নিয়মটো কৰিছো কিন্তু অলপ বেছি কোৱান্টিটিত বনোৱা নাই বা এনেকৈ সবে পৰাটত বনোৱা নাছিলো তো আজি ভাবিলো বনাওঁ পানীটোহে আচল কথা পানীটো হ'ব লাগে তাৰে ঠিক তিনি গুণ তো পানীটো দি দেখো মানে যিমানখিনি চেনি দিছিলোঁ তাৰে তিনি গুণ হালৱাখিনি যে ইমান টেষ্টি হৈছিল মই কি ক'ম আৰু অকণমান লাষ্টত মই আৰু অলপ ঘি দি দিছোঁ স্মেলটোৰ কাৰণে আপোনালোকে বনাই ট্ৰাই কৰি চাবচোন বিৰাট টেষ্টি হৈছে নিজে নিজৰ তাৰিফ কৰিছোঁ এয়া চেলিয়ে লৈ আহিছে চিনি আপোনালোকক দেখুৱাই আছোঁ দেখিছেনে হায়ানকো লাগে পাপ ৰে চব লাগে হায়ানক হালৱা মোৰ হৈ গ'ল এইবাৰ বনাম মই আৰু এটা হালৱা এইটো হৈছে বেচনৰ হালৱা মাই গড ভাবিলে আচৰিত লাগে মই মানে কেনেকৈ ইমান মাল্টি টেলেণ্টেড হৈ গ'লোঁ এহাতত বাচ্চাও লৈছোঁ এহাতত মই হালৱাও বনাই আছোঁ ৰুটিও বনাই আছোঁ অ' মাই গড মই কেতিয়া ইমান টেলেণ্টেড হৈ গ'লোঁ হায়ান হায়ানক লৈ লৈ বনাই থকা নাই কান্দিলে অলপমান লৈছোঁ আৰু বাকী বাপেকে চাই আছে বেচনখিনিও যিমান পাৰে সিমান ভাজিব লাগে মই 20 মিনিটমান ভাজিছোঁ তাৰপাছত বেচনৰ হালৱাখিনিৰ কাৰণে মই দিছোঁ ইয়াত অলপ ৰিফাইন অইল ইয়াত ইলাইচি 2-3টা মই খুন্দি দি দিছোঁ তাৰপাছত ইয়াত হ'ব গাখীৰৰ তাৰকা বা গাখীৰৰ চাচনি গাখীৰটো দিওঁতে সাৱধান দেই মইতো আজিকালি খাটৰকে খিলাৰী হৈ গৈছোঁ বাৰু এয়া গাখীৰৰ চাচনি ইয়াত দিম মই চেনি চেনি যি আৰু অলপ দিব পাৰিলোঁ হয় কিন্তু এইখিনি আছিল মই যিখিনি আছিল দি দিলোঁ তাৰ ওপৰত দিম মই ভাজি 15-20 মিনিট ভাজি থোৱা বেচনখিনি বেচনখিনি শুকাই একেবাৰে যেতিয়া এটা আটাৰ ডোটোৰ নিচিনা হৈ নাযায় তেতিয়ালৈকে মই হিলাই থাকিম আৰু ইফালে মই ট্ৰে এখনত অকণমান ৰিফাইন অইল লগাই লৈছোঁ দৌৰা দৌৰিত চামুচ বিচাৰি থাকিব ব্ৰাছ বিচাৰিব সময় নাই হাতেৰেই লগাইছোঁ হালৱাখিনি যেতিয়া হৈ গ'ল তেতিয়া মই ট্ৰে এখনত এনেকৈ সমানকৈ উলিয়াই ল'ম উলিয়াই চামুচেদি ফাৰ্ষ্ট কৰিছোঁ কাৰণ গৰম আছিল তাৰপাছত মই হাতেৰেই কৰিছোঁ হাতেৰে আমাৰ তাত কৰবি আমাৰ বস্তু খাই থাকোঁতে কৰিম এবাৰ কৈ লওক কি কি বনাইছে আজি গাজৰৰ হালোৱা পোলাও মুৰ্গীৰ ৰোষ্ট পনীৰ চপ সেইকেইটাই আপুনি বনাইছে আনিকৈ সেইখিনি হেল্প কৰিছে সি মোক আৰু হেৰি মাছৰ তন্দুৰী ইলিচ মাছৰ তন্দুৰী ইলিচ মাছ সৰিয়হ দি সেয়াতো আৰু চবে পৰাত বুলি নহয় সেয়া ভাতৰ লগত খোৱা সৰু আব্বাহঁতৰ ঘৰৰ পৰা দিয়া হালোৱা আৰু এয়া হ'ল চিন্নি আৰু চিকেনৰ চপ এয়া বেচনৰ হালৱাখিনি মই ঠাণ্ডা হ'বলৈ ফ্ৰিজত থৈ দিছিলোঁ অলপ দেৰি ঠাণ্ডা হোৱাৰ পিছত ড্ৰাই ফ্ৰুটছৰ মই পাউডাৰ মানে গুড়া কৰি এনেকৈ ওপৰত দি দিছোঁ এইটো গাৰ্নিছ কৰিছোঁ মানে কাটি কাটিও দিব পাৰি সময় নাছিল কাৰণে মই পাউডাৰ কৰিয়ে দি দিলোঁ বিলাওঁতে বিলাওঁতে আমাৰ ভাগ নাথাকিব পাৰে বুলি দিছে এয়া হ'ল পোলাও আলু চপ এইটো কি হয় গাজৰৰ কোনে বনাইছে আপুনিয়ে চিকেন
থ্যাংক ইউ আমার খিনি দি আছো এটা খাম ভাবিছিল কি না খালো আমার বিলান্তে বিলান্তে কেকে হই যায় এটা কথা ক'বলৈ ৰৈ গ'ল সৰুতে শবে বৰাতত খুব মোমবাতি জ্বলাইছিলোঁ আজিকালি সেইটো নোহোৱা হৈ গ'ল বাৰু আপোনালোকেও জ্বলাইছিলেনে জনাবচোন আৰু আল্লাহৰ ওচৰত দোৱা কৰিম যাতে সকলোৰে দোৱা কবুল হয় সকলোৱে ভালে ভালে থাকক আমাৰ কাৰণেও আপোনালোকে দোৱা কৰিব তেনেহ'লে বাই বাই